নমস্কাৰ এই মুহূৰ্তত দিবলৈ লৈছো আজি ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 11 মে'। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰি দিব। তেন্তে আহক প্ৰিয় দৰ্শকসকল, আজি ৰাতিপুৱাৰ খবৰকেইটা আৰম্ভ কৰোঁ। আজি ৰাতিপুৱাৰ প্ৰথমটো খবৰ, পশ্চিম কাৰ্বি আংলং আৰু ডিমা হাছাওত ভয়ংকৰ ধুমুহাৰ তাণ্ডৱ লীলা। ৰাজপথত বাগৰি পৰিল প্ৰকাণ্ড প্ৰকাণ্ড গছ। ইপিনে ৰাজপথত গছ বাগৰি পৰাত আবদ্ধ হৈ পৰে শ শ পথযাত্ৰী। শ শ লোকৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি। উল্লেখযোগ্য যে আজি দিনৰ ভাগত অহা ধুমুহাই বিস্তৰ ক্ষতি সাধন কৰে ডিমা হাছাওৰ বিভিন্ন অঞ্চলত। শ শ পথযাত্ৰী লোকসকলৰ কাষত মেডেল অসমৰ পৰিচালক জাকাৰিয়া আছে। জাকাৰিয়াৰ পৰা পোনপটীয়াকৈ অধিক তথ্য জানিবলৈ চেষ্টা কৰিম। মই বৰ্তমান উপস্থিত আছো ৱেষ্ট কাৰ্বি আংলং আৰু ডিমা হাছাওত। মানে এই দুয়োখনত আজি কিছু সময়ৰ আগতে ধুমুহাৰ তাণ্ডৱ এয়া চাওক মেইন ৰোড। মই বৰ্তমান সেইখন ঠাইত আছোঁ যিটো মেইন ৰোড, মেইন ৰোডত আছোঁ আৰু বৰ্তমানে মই সামগ্ৰিক পৰিৱেশ দেখুৱাই আছোঁ। এয়া চাওক আপোনালোকে প্ৰত্যক্ষ কৰক, কেৱল মাত্ৰ মই মিডিল অসমৰ দৰ্শকসকলক দেখুৱাবলৈ লৈছোঁ। এয়া আপোনালোকে প্ৰত্যক্ষ কৰক, এইফালে কাম চলি আছে আৰু বৰ্তমানে ৰাস্তাত গাড়ীৰ ট্ৰাফিক লাগি গৈছে। এই মুহূৰ্তত মই কেৱল মাত্ৰ মিডিল অসমৰ দৰ্শকসকলক দেখুৱাবলৈ লৈছোঁ। মই বৰ্তমান উপস্থিত আছোঁ ৱেষ্ট কাৰ্বি আংলং অৰ্থাৎ পশ্চিম কাৰ্বি আংলং উপস্থিত আছোঁ আৰু এই পশ্চিম কাৰ্বি আংলঙত কিছু সময়ৰ আগতে বতাহ ধুমুহা এনেকুৱা পৰিস্থিতি কৰিছে। এয়া আপোনালোকে চাওক। হয়, মই কেৱল মাত্ৰ মিডিল অসমৰ দৰ্শকসকলক দেখুৱাবলৈ লৈছোঁ। এয়া চাওক গাড়ীৰ বৰ্তমান ট্ৰাফিক হৈ পৰিছে। এয়া চাওক ৰাস্তাত কেনেকুৱা ধৰণৰ গাড়ী। এয়া আপোনালোকে চাওক, আজি কিছু সময়ৰ আগতে ডিমা হাছাওত ধুমুহাৰ তাণ্ডৱ। এয়া চাওক গছ প্ৰকাণ্ড প্ৰকাণ্ড গছ বাগৰি পৰিছে আৰু লগতে গাড়ী কেনেকৈ অৰ্থাৎ যাতায়ত কেনেকুৱা ধৰণৰ ট্ৰাফিক লাগিছে এই মুহূৰ্তত কেৱল মাত্ৰ মিডিল অসমৰ দৰ্শকসকলক মই দেখুৱাবলৈ লৈছোঁ। এয়া প্ৰত্যক্ষ কৰক, আজি কিছু সময়ৰ আগতে পশ্চিম কাৰ্বি আংলং অৰ্থাৎ ৱেষ্ট কাৰ্বি আংলঙত এনেদৰে ধুমুহা বৰষুণৰ তাণ্ডৱ, ডাঙৰ ডাঙৰ গছ পৰি বাগৰি পৰিছে, লগতে এনেকুৱা ধৰণৰ ট্ৰাফিক লাগিছে এই মুহূৰ্তত মই দেখুৱাবলৈ লৈছোঁ কেমেৰাত সামগ্ৰিক পৰিৱেশ। এয়া আপোনালোকে প্ৰত্যক্ষ কৰক, দৰ্শকসকল চাওক কেনেকুৱা ধৰণৰ ট্ৰাফিক লাগিছে ৰাস্তাত। এয়া চাওক কেৱল মাত্ৰ চাৰিওফালে গাড়ী, কেৱল গাড়ী গাড়ী চাওক আপোনালোকে চাওক, লগতে মানুহৰ ঘৰ দুৱাৰ ভাঙি গৈছে এই মুহূৰ্তত দেখুৱাবলৈ লৈছোঁ। আপোনালোকে প্ৰত্যক্ষ কৰক কিমান ডাঙৰ গছ বাগৰি পৰিছে, নিশ্চয় আপোনালোকে দেখিবলৈ পাইছে। অসম চৰকাৰৰ দুবছৰীয়া বৰ্ষপূতি উপলক্ষে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লক্ষীমপুৰত মাধৱদেৱ কলাক্ষেত্ৰ নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰাৰ লগতে গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত মুখ্যমন্ত্ৰী জন আৰোগ্য যোজনা আয়ুষ্মান অসম আনুষ্ঠানিকভাৱে মুকলি কৰে। মুখ্যমন্ত্ৰীয়ে অসমৰ স্বাস্থ্যখণ্ডত নতুন দিগন্তৰ সূচনা হোৱা বুলি উল্লেখ কৰি এই আঁচনিৰ জৰিয়তে ৰাজ্যৰ লক্ষাধিক হিতাধিকাৰীৰ পৰিয়াল চিকিৎসাৰ দিশত উপকৃত হ'ব বুলি কয়। মুখ্যমন্ত্ৰীয়ে দৰিদ্ৰতা নিৰ্মূলৰ প্ৰচেষ্টা দেশজুৰি সমাদৃত হৈছে বুলি উল্লেখ কৰি এই আঁচনিৰ জৰিয়তে ৰেচন কাৰ্ড থকা পৰিয়াললৈ 5 লাখ টকাৰ চিকিৎসা বীমা আগবঢ়োৱাৰ কথা প্ৰকাশ কৰিছে। উল্লেখ যে ৰেচন কাৰ্ড লাভ কৰা প্ৰতিটো পৰিয়ালে পাব 5 লাখ পৰ্যন্ত নগদবিহীন চিকিৎসা। মুখ্যমন্ত্ৰীয়ে ৰাজ্যত 57 লাখ পৰিয়ালে ৰেচন কাৰ্ড লাভ কৰিছে বুলি জানিবলৈ দি অসমৰ 300খন চিকিৎসালয়ত আয়ুষ্মান কাৰ্ড প্ৰযোজ্য হ'ব বুলি কয়। আনহাতে এই কাৰ্ডযোগে দেশৰ 2-3 হাজাৰখন চিকিৎসালয়ত প্ৰযোজ্য হ'ব চিকিৎসা সেৱা। এই আঁচনিখনৰ মুখ্য বৈশিষ্ট্যসমূহ হৈছে প্ৰতিটো যোগ্য পৰিয়ালৰ বাবে বছৰি 5 লাখ পৰ্যন্ত নগদবিহীন চিকিৎসা সেৱা প্ৰদানৰ নিশ্চিতি। আঁচনিখনত প্ৰায় 26 লাখ হিতাধিকাৰী পৰিয়ালক সামৰি ল'ব। ৰেচন কাৰ্ড আৰু আধাৰ কাৰ্ড থকা কিন্তু ABPMJAY-ৰ অন্তৰ্ভুক্ত নোহোৱা হিতাধিকাৰী এই আঁচনিৰ বাবে যোগ্য বিবেচিত হ'ব আৰু সমগ্ৰ অসমৰ 300 শতাধিক তালিকাভুক্ত চিকিৎসালয়ত নগদবিহীন চিকিৎসা সেৱা আৰু দেশৰ সকলো ABPMJAY তালিকাভুক্ত চিকিৎসালয়ত এই আঁচনিৰ যোগেদি 1500তকৈও অধিক চিকিৎসা প্ৰক্ৰিয়া উপলব্ধ হ'ব। আজি ৰাতিপুৱাৰ তৃতীয়টো খবৰলৈ আগবাঢ়িছোঁ। শিৱসাগৰ চহৰত আজি পুৱাই এখন ব্যৱসায়িক প্ৰতিষ্ঠানত মাৰপিটৰ ঘটনা সংঘটিত হয়। কেইবাগৰাকীও ব্যক্তিয়ে মনোজ যাদৱ নামৰ এজন ব্যৱসায়ীক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰি 1.5 লাখ টকা লুটি লৈ যোৱা বুলি অভিযোগ উত্থাপন কৰিছে। পুৱা দোকান খুলিবলৈ লোৱাৰ সময়তে হঠাৎ আক্ৰমণৰ সন্মুখীন হৈ তেজেৰে ৰাঙলী হৈ পৰে মনোজ যাদৱ নামৰ ব্যৱসায়ীজন। মনোজ টেক্সটাইল নামৰ কাপোৰৰ দোকানত কৰ্মৰত মনোজ যাদৱক সুনীল ষ্ট'ৰ নামৰ ব্যৱসায় প্ৰতিষ্ঠানৰ 5-6গৰাকী কৰ্মচাৰীয়ে লগ হৈ প্ৰহাৰ কৰাৰ অভিযোগ। এই সন্দৰ্ভত থানাত এজাহাৰ দাখিল কৰিছে মনোজ যাদৱৰ পৰিয়ালে।
মনোজ যাদবে তেওঁৰ ব্যৱসায়িক সামগ্ৰী কঢ়িয়াই অনা যান বাহন সুনীল ষ্টৰৰ সন্মুখত ৰখোৱাৰ বাবে মাৰপিট কৰাৰ অভিযোগ উত্থাপন কৰিছে। লক্ষণীয় যে পুত্ৰৰ সন্মুখতে মনোজ যাদৱক আক্ৰমণ কৰা বুলি এজাহাৰত উল্লেখ কৰিছে। মনোজ যাদৱৰ মুখত উপযুক্তি প্ৰহাৰ কৰাৰ ফলত তেজেৰে ৰাগলি হৈ পৰে। ইপিনে এজাহাৰ দাখিলৰ পিছতে আৰক্ষীয়ে মনোজ যাদৱক শিৱসাগৰ অসামৰিক চিকিৎসালয়লৈ নি চিকিৎসা প্ৰদান কৰিছে। আজিৰ ৰাতিপুৱাৰ চতুৰ্থটো খবৰলৈ আগবাঢ়িছো। আদালতে পুনৰ পাঁচ দিনৰ আৰক্ষীৰ জিম্মাত দিলে ৱালিউল ইছলামক। আৰক্ষীয়ে পাঁচ দিনৰ বাবে বিচাৰিছিল জিম্মাত। আজি ডাক্তৰ ৱালিউল ইছলামৰ পাঁচদিনীয়া আৰক্ষীৰ জিম্মাৰ ম্যাদ উকলি যোৱাত আদালতত হাজিৰ কৰাইছিল আৰক্ষীয়ে। আৰক্ষীয়ে আজিয়ে ডাক্তৰ ৱালিউল ইছলামৰ ডি এন এ টেষ্টৰ বাবে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিতালত নমুনা সংগ্ৰহ কৰে। আৰক্ষীৰ তথ্য অনুসৰি বিগত পাঁচদিনীয়া জেৰাত শিশু নিৰ্যাতনক লৈ চাঞ্চল্যকৰ স্বীকাৰোক্তি দিছে ডাক্তৰ ৱালিউলে। অৱশ্যে এই সন্দৰ্ভত তদন্তৰ খাতিৰত প্ৰকাশ কৰা হোৱা নাই। উল্লেখ্য যে শিশু নিৰ্যাতনৰ অভিযোগত ডাক্তৰ সংগীতা দত্তৰ লগতে ডাক্তৰ ৱালিউল ইছলামকো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেৰা চলাই আছে। আজি ৰাতিপুৱাৰ পঞ্চমটো খবৰ, গোলাঘাটৰ চিলনিজানৰ কাষৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়াৱহ পথ দুৰ্ঘটনা। এখন যাত্ৰীবাহী বাছ আৰু ট্ৰাকৰ মুখামুখি সংঘৰ্ষৰ ফলত এই দুৰ্ঘটনা সংঘটিত হয়। দুৰ্ঘটনা ইমানেই ভয়ংকৰ আছিল যে বাছৰ সন্মুখভাগ বিধ্বস্ত হোৱাৰ লগতে বাগৰি পৰে ট্ৰাক। দুৰ্ঘটনাত এগৰাকী লোক থিতাতে মৃত্যু হোৱাৰ লগতে বহুকেইজন লোক আহত হয়। স্থানীয় ৰাইজ আৰু আৰক্ষীৰ তৎপৰতাত ইতিমধ্যে উদ্ধাৰ কাৰ্য আৰম্ভ কৰাৰ লগতে হস্পিতাললৈ আহতসকলক নিয়াৰ ব্যৱস্থা কৰা হৈছে। হতাহতৰ সংখ্যা আৰু বৃদ্ধি হোৱাৰ আশংকা প্ৰকাশ কৰিছে স্থানীয় সংবাদ সূত্ৰই। আজি ৰাতিপুৱাৰ ষষ্ঠটো খবৰ, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক অগাধ ভাল পোৱা এজন যুৱকে নিজৰ শৰীৰত অংকন কৰিলে ডক্টৰ শৰ্মাৰ টেটু। মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা নেতৃত্বাধীন চৰকাৰ দ্বিতীয় বৰ্ষপুতি ডিব্ৰুগড়ৰ যুৱক মাধুৰ্য কলিতাই নিজৰ বুকুত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ টেটু বনালে। মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাৰ দুবছৰীয়া কাৰ্যকাল প্ৰায় সম্পূৰ্ণ আৰু আজি বিজেপি চৰকাৰ অসমত দ্বিতীয় বৰ্ষপুতি। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কামৰ প্ৰতি আকৃষ্ট হৈ নিজৰ বুকুত তেওঁৰ টেটু অংকন কৰিছে বুলি প্ৰকাশ কৰিছে লাহোৱাল বিধানসভা সমষ্টিৰ অন্তৰ্গত জকাই উলম গাঁৱৰ মাধুৰ্য কলিতা নামৰ এই যুৱকজনে। মাধুৰ্য এতিয়া আশাবাদী মুখ্যমন্ত্ৰীক এবাৰ লগ পাবলৈ। আজি ৰাতিপুৱাৰ সপ্তমটো খবৰ, আজি ৰাজস্থানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 5,500 কোটিতকৈ অধিক টকাৰ একাধিক উন্নয়নমূলক প্ৰকল্প আৰম্ভ কৰিছে। সিৰোহি জিলাৰ আবৰুদত দলৰ উদ্যোগত আয়োজিত ৰাজহুৱা সভাতো ভাষণ প্ৰদান কৰে। ৰাজস্থানৰ মুখ্যমন্ত্ৰী অশোক গেহলটো উপস্থিত থাকে। ৰাজস্থানৰ নাথদ্বাৰত অৱতৰণ কৰাৰ পিছতে শ্ৰীনাথজী মন্দিৰত ৰৈ প্ৰধানমন্ত্ৰী মোদীয়ে বহু কোটিটকীয়া প্ৰকল্প আৰম্ভ কৰাৰ পূৰ্বে প্ৰাৰ্থনা কৰে। প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ তথ্য অনুসৰি এই প্ৰকল্পসমূহৰ কেন্দ্ৰবিন্দু হ'ব অঞ্চলটোৰ আন্তঃগাঁথনি আৰু সংযোগ শক্তিশালী কৰা। পি এম ৱাই লগতে কয় যে পথ আৰু ৰেলৱেৰ কামৰ ফলত সামগ্ৰী আৰু সেৱাৰ চলাচলত সুবিধা হ'ব, বাণিজ্য আৰু বাণিজ্য বৃদ্ধি পাব আৰু অঞ্চলটোৰ জনসাধাৰণৰ আৰ্থসামাজিক অৱস্থা উন্নত হ'ব। আজি ৰাতিপুৱাৰ শেষৰটো খবৰ, বৰাক উপত্যকাৰ হাইলাকান্দি বিধানসভা সমষ্টিৰ প্ৰাক্তন বিধায়ক আনোৱাৰ হুছেইন লস্কৰক অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ ৰাজ্যিক মুখপাত্ৰৰ দায়িত্ব দিয়া হৈছে। এ পি চি চিৰ সভাপতি ভূপেন বৰাই দায়িত্ব অৰ্পণ কৰিছে। এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ নিৰ্দেশত আনোৱাৰ হুছেইন লস্কৰক ৰাজ্যিক মুখপাত্ৰ হিচাপে নিযুক্তি দিয়া পত্ৰখন বিভাগটোৰ অধ্যক্ষ মঞ্জিৎ মহন্তই আনুষ্ঠানিকভাৱে প্ৰদান কৰে। 2016 চনৰ পৰা 2021 চনলৈ হাইলাকান্দি সমষ্টিৰ পৰা এ আই ইউ ডি এফৰ বিধায়ক হিচাপে নিৰ্বাচিত হোৱা আনোৱাৰ হুছেইনে সেই সময়ত বৰাক উপত্যকাৰ বিভিন্ন কেলেংকাৰী তথ্য সহকাৰে পোহৰলৈ আনিছিল। শেহতীয়াকৈ এ আই ইউ ডি এফ দল ত্যাগ কৰি কংগ্ৰেছত যোগ দিয়া আনোৱাৰ হুছেইন লস্কৰে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ ৰাজ্যিক মুখপাত্ৰৰ দায়িত্ব লাভ কৰি উৎফুল্লিত হৈ পৰিছে। উল্লেখযোগ্য যে 2021 চনৰ বিধানসভা নিৰ্বাচনৰ সময়ত অসুস্থ থকা বাবে আনোৱাৰ হুছেইন লস্কৰ দলীয় টিকট লাভৰ পৰা বঞ্চিত আছিল। প্ৰিয় দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আজিৰ ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিবলৈ চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি উৎসাহিত কৰিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।